সো বন্ধুসকল আজি ভিডিওটো মই আপোনাক ক'বলৈ গৈ আছো আপোনালোকে বাৰু বেলেগৰ হোৱাটছএপ আপোনাৰ মোবাইলত আপুনি চাব বিচাৰে নেকি তেখেতৰ মোবাইল নলয় তেখেতৰ কোনো OTP নোহোৱাকৈ আপোনালোকে তেখেতৰ হোৱাটছএপত কি চাইছে কি চলাইছে কাৰ লগত মেছেজ কৰিছে কাৰ লগত ভিডিঅ' কলছ কৰিছে হোৱাটছএপত গোটেই ডিটেইলছখিনি আপোনাৰ মোবাইলত আপুনি চাব পাৰিব তেখেতে একো গমে নাপাব ঠিক আছে ভিডিওটো আপোনাক কমপ্লিটকৈ চাব তেতিয়াহে আপোনাক গোটেইখিনি কথা গম পাব যেটো ভিডিওত আপোনাক এতিয়া ক'বলৈ গৈছো কাৰণ চাওক আজিকালি দিনত সকলোৰে হাতত মোবাইল আছে আৰু সকলোৰে হাতত মোবাইল আছে যদি সকলোৰে হোৱাটছএপ আছে হয় না তো হোৱাটছএপত কি হয় বহুতে কি হয় নিজৰ কিছুমান মাক দেউতাকে ল'ৰা ছোৱালীয়ে মানে মোবাইল লৈ থাকে তো তেখেতসকলে হোৱাটছএপত কাৰ লগত কথা পাতিছে কাৰ লগত কথা নাই পতা কাৰ লগত মেছেজ কৰিছে কি মেছেজ কৰিছে সেইবিলাক হয়তো তেওঁলোকৰ ডাউট হৈ থাকে মাক বাপেকে হয়তো গম নাপায় কাৰণ মোবাইলটো লৈ লোৱাৰ লগে লগে সেই মেছেজবিলাক ডিলিট কৰি দিয়ে কিন্তু এতিয়াৰ পৰা আপোনালোকে সেইটো সিস্টেম আৰু কৰিব নালাগে তেখেতে গম নোপোৱাকৈ তেখেতৰ হোৱাটছএপটো আপোনাৰ মোবাইলটো আপুনি ওপেন কৰিব পাৰিব এণ্ড আপোনাৰ মোবাইলটো আপুনি চাব পাৰিব যে তেখেতে হোৱাটছএপত কাৰ লগত মেছেজ কৰিছে কাৰ লগত কি কৰিছে হয় না এণ্ড লগতে আপোনাৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ সকলোৰ মাজতো এইটো সিস্টেম যদি হ'ব পাৰে তেতিয়া আপুনি এই সিস্টেমটো আপুনি কৰি ল'ব পাৰে ঠিক আছে একদম কোনো OTP নাযায় কোনো হেৰি নাযায় তেওঁ একো গমেকে নাপায় যে আপুনি তেখেতৰ হোৱাটছএপটো আপোনাৰ মোবাইলত আপুনি চলাই আছে ঠিক আছে ভিডিওটো আপুনি কমপ্লিটকৈ চাওক কতো স্কিপ নকৰিব ভিডিওটো চাই আপুনি কেনেকুৱা পায় প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব লগতে এনেকুৱা নতুন ইনফৰমেশ্যন ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ঠিক আছে তো নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল তো বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনাক ক'বলৈ গৈছোঁ আপোনালোকে বেলেগৰ হোৱাটছএপ আপোনাৰ মোবাইলত আপুনি কেনেকৈ চলাব ভিডিঅ'টো আপোনালোকে কমপ্লিটকৈ চালেহে গম পাব ঠিক আছে তেন্তে বন্ধুসকল বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে বেলেগৰ হোৱাটছএপ আপোনাৰ মোবাইলত চাব হ'লে তেখেতে গম নোপোৱাকৈ হ'লে আপোনালোকে কোনো এপছ বা কোনো ৱেবছাইটত যাব নালাগে ঠিক আছে আপোনালোকে কোনো ৱেবছাইট বা এপছত যাব নালাগে আপোনাৰ যিটো নিজৰ হোৱাটছএপ এপ্লিকেশ্যন আছে সেইটোতে আপোনালোকে কৰিব পাৰে আপুনি এক্সট্ৰাকৈ আকৌ কোনো থাৰ্ড পাৰ্টি এপ্লিকেশ্যন আপোনালোকে ইউজ কৰিব নালাগে ব্যৱহাৰ কৰিব নালাগে ঠিক আছে আৰু এইটো যিটো মই ট্ৰিক্সটো শিকাই দিছোঁ এইটো যাতে আপোনালোকে ভাল কামত ব্যৱহাৰ কৰে বেয়া কামত যাতে ব্যৱহাৰ নকৰে ঠিক আছে কাৰণ বহুতৰ ল'ৰা ছোৱালী বহুত কাৰণত বেয়া হৈ যায় বহুতৰ মানে কি হয় গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ মাজত বহুত ডাউট থাকে তো সেইবিলাক ক্লিয়াৰিফিকেশ্যন হ'বৰ কাৰণে এই ভিডিঅ'টো মই আপোনালোকক দিছোঁ যাতে আপোনালোকে কিবা এটা ট্ৰিক্স শিকি লয় ঠিক আছে এইটো চবেই ব্যৱহাৰ কৰিব পাৰিব কিন্তু অলপ চাই চিতি ব্যৱহাৰ কৰিব তো আপোনালোকে চাওক চিম্পল আপোনালোকে এই ট্ৰিক্সটো এই ছেটিংটো আপোনালোকে কৰিব হ'লে বেলেগৰ হোৱাটছএপটো আপোনাৰ মোবাইলত আপুনি চাব হ'লে চিধা কথাত ক'বলৈ গ'লে আপোনাৰ ডাইৰেক্ট এইটো হেক কৰা হয় তো আপুনি বেলেগৰ হোৱাটছএপটো আপুনি হেক কৰি লৈছে আপোনাৰ ইয়াত চাই ল'ব পাৰে আপুনি তেখেতে কি মেছেজ কৰিছে আপুনি গোটেইখিনি গম পাব আৰু তেখেতৰ মেছেজৰ ৰিপ্লাই আপুনিও দিব পাৰিব আপোনাৰ মোবাইলৰ পৰা তেখেতে গম নোপোৱাকৈ ঠিক আছে তো এতিয়া আপোনালোকে চাওক যিটো আপোনাৰ হোৱাটছএপ এপ্লিকেশ্যন আছে হোৱাটছএপ এপ্লিকেশ্যনটো আপোনালোকে ওপেন কৰিব হোৱাটছএপ এপ্লিকেশ্যনটো যেতিয়া আপোনালোকে ওপেন কৰাৰ পিছত আপোনালোকৰ যিটো হোৱাটছএপৰ হোম পেজ আছে এইটো ওলাই আহিব ঠিক আছে তো আপোনালোকে ওপৰত যিটো 3 ডট দেখিছে 3 ডটত এবাৰ ক্লিক কৰিব 3 ডটত যেতিয়া আপোনালোকে ক্লিক কৰিব তো ইয়াতে আপোনালোকে এটা অপশ্যন পাব লিংক ডিভাইচ বুলি ঠিক আছে এইটো দেখিছে লিংক ডিভাইচ ওকে এই লিংক ডিভাইচ অপশ্যনটো যেটো আছে এটোত আপোনালোকে ক্লিক কৰিব লাগিব লিংক ডিভাইচত যেতিয়া আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ এখন ইন্টাৰফেস খোল খাই আহিব ঠিক আছে তো এতিয়া আপোনালোকে যাৰ হোৱাটছএপ চাব বিচাৰে যাৰ হোৱাটছএপৰ সেটখন আপোনাৰ মোবাইলত আপুনি চাব বিচাৰে তেখেতৰ লগত আপোনালোকে লিংকটো ডিভাইচ কৰিব লাগিব ঠিক আছে তেখেতৰ মোবাইলটোৰ লগত আপোনাৰ মোবাইলটো লিংক কৰিব লাগিব তো কেনেকৈ কৰিব তেখেতৰ মোবাইলটো জাস্ট আপোনালোকে 1 মিনিটৰ কাৰণে আপোনালোকে আপোনাৰ হাতত ল'ব লাগিব ঠিক আছে তো যেতিয়া লোৱাৰ পিছত আপোনালোকে লিংক ডিভাইচত যাব আৰু যোৱাৰ পিছত আপুনি যেতিয়া ক্লিক লিংক ডিভাইচত ক্লিক কৰিব তো এনেকুৱাটো এইটো ইন্টাৰফেস আহি পৰিব ইয়াত অহাৰ পিছত আপোনালোকে ইয়াত যেতিয়া আহিব ইয়াত অহাৰ পিছত আপোনালোকে ইয়াত লিখা আছে লিংক এ ডিভাইচ তো সিম্পল আপোনালোকে ইয়াত এবাৰ ক্লিক কৰিব লাগিব ইয়াত যেতিয়া এবাৰ ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত এনেকুৱা দেখাব পাৰে ইউজ মোবাইল ডাটা বুলি আহিব পাৰে ঠিক আছে তো এতিয়া আপোনালোকে ইয়াত এবাৰ ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এনেকৈ লক মাৰিব আহিব বা ফিংগাৰপ্ৰিন্ট মাৰিব আহিব আপুনি এইটো মাৰি দিব আপোনাৰ যিটো লক বা ডিভাইচ থাকে তো আপুনি কি কৰিব ইয়াত ওকে অপশ্যন থাকিব এই ওকে অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এখন স্কেনাৰ ওপেন হৈ আহিব ঠিক আছে আপুনি স্কেন কৰিবলৈ আহিব আৰু আপুনি যেহেতু আপুনি যাৰ চাব বিচাৰে তেখেতৰ মোবাইলত আপুনি গৈ পেলাই আপোনালোকে তাৰ যেটো হোৱাটছএপ আছে তাৰ লগত লিংক কৰিবলৈ তো আপোনালোকে প্ৰথমে আপোনাৰ মোবাইলটো এনেকুৱা ইয়ালৈকে আনি ল'ব অনাৰ পিছত আপোনালোকে যেতিয়া ওকে কৰিব ওকে কৰি দিয়াৰ লগে আপোনাৰ স্কেনাৰখন ওপেন হৈ যাব অৰ্থাৎ আপুনি স্কেন কৰিবলৈ আহিব তো তাৰ আগতে আপুনি তেখেতৰ মোবাইলত যাব আৰু গৈ পেলাই আপোনাক মই দেখাই দিছোঁ যেতিয়া আপোনালোকে ইয়াত ক্লিক কৰিব 3 ডটত আকৌ আৰু লিংক ডিভাইচত ক্লিক কৰি দিছে সৰি ইয়াত নহয় ইয়াত ক্লিক কৰাৰ পিছত সেটিংত যাব সেটিংত যোৱাৰ পিছত তেখেতৰ এটাৰ চাব লেফট সাইড এটা স্কেনাৰ ওপেন হ'ব তেওঁৰ একাউণ্টত আৰু আপোনালোকে এইটো যেটো স্কেনাৰ দেখিছে এই স্কেনাৰখন আপোনাৰ য'ত আপোনাক যাবলৈ কৈছিল লিংক ডিভাইচত গৈ পিনে আপুনি যেতিয়া অপেন কৰিব আৰু এই স্কেনাৰখন তেখেতৰ আপোনালোকে
স্কেন কৰিব লাগিব আপোনালোকে এনেকৈ স্কেনাৰ আহিব তো আপোনালোকে এইটো স্কেন কৰি ল'ব লাগিব ঠিক আছে আপুনি যাৰ হোৱাটছএপটো আপুনি ব্যৱহাৰ কৰিব বিচাৰে তেখেতৰ এই QR কোডটো আপোনালোকে উলিয়াই ল'ব লৈ পিনে আপোনাৰ স্কেনাৰখনৰ পৰা আপুনি স্কেন কৰিব লাগিব ঠিক আছে স্কেন কৰাটো আপোনালোকে কেনেকৈ যদি আপোনালোকে এতিয়ালৈকে শিকা নাই মই এবাৰ দেখাই দিছোঁ আপোনালোকে হোৱাটছএপত যাব যোৱাৰ পিছত আপোনালোকে ইয়াত থ্ৰী ডটত ক্লিক কৰিব ক্লিক কৰি লিংক ডিভাইচত যাব লিংক ডিভাইচত যোৱাৰ পিছত আকৌ লিংক ডিভাইচত ক্লিক কৰিব তাৰপিছত ইউজ মোবাইল ডাটা ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ লক আহিব লকটো আপোনালোকে মাৰি ল'ব ফিংগাৰপ্ৰিণ্টটো আৰু ইয়াত আপোনালোকে অ'কে কৰি দিব অ'কে কৰি দিয়াৰ লগে লগে আপোনাৰ ইয়াত স্কেন কৰিবলৈ আহি যাব আৰু যিটো এতিয়া মই আপোনাক QR কোড দেখাইছিলোঁ তো তেখেতৰ মোবাইলত সেই QR কোডটো উলিয়াই পিনে আপোনালোকে স্কেন কৰি ল'ব আৰু স্কেন কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত ডাইৰেক্টলি তেখেতৰ হোৱাটছএপটো গোটেইটো আহি যাব ঠিক আছে আপুনি যি তেখেতে হোৱাটছএপত কাৰ লগত কি মেছেজ কৰিছে গোটেইবিলাক আপোনাৰ মোবাইলত আপুনি চাব পাৰিব তেওঁৰ কোনো OTPও নাযায় একো নাযায় একদম ধুনীয়াকৈ চাব পাৰিব তেওঁ যাতে অকণো গম নাপাব ঠিক আছে তো এনেকৈ আপোনালোকে বেলেগৰ হোৱাটছএপ আপোনাৰ নিজৰ মোবাইলখনত আপুনি ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিব ঠিক আছে চ' বন্ধুসকল আশা কৰোঁ আপুনি ভিডিঅ' চাই ভাল পাইছে চ' আজি ভিডিঅ'টো ইমানখিনি আছিলে আশা কৰোঁ আপুনি ভিডিঅ' চাই ভাল পাইছে ঠিক আছে চ' বন্ধুসকল প্লিজ ভিডিঅ'টো লাইক এটা কৰি দিয়ক আজি পৰা শ্বেয়াৰ কৰি দিয়ক এণ্ড চেনেলটোত যদি নতুনকৈ আহিছে তেনে বন্ধুসকল প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰিব যেতিয়া নেকি মই নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' দিওঁ চব আপোনালোকে চাবলৈ পাব ঠিক আছে তেনে বন্ধুসকল আজিলৈ মানে পুনৰ নতুন ভিডিঅ' সৈতে আপোনালোকক পাম বাই